বিৰতি পাছত উভতি আহিছো ঘটনাৰ সবিশেষ আমি জনাই গছো আমাৰ সাংবাদিকসকল তাত আছে প্ৰতি মুহূৰ্তৰ খবৰ জনাইছে ইতিমাতে প্ৰতিক্ৰিয়া সমূহ আহি পৰিছে আমি আগবঢ়াই লৈছো মন্ত্ৰী বিমল বৰা তাত উপস্থিত হৈছিল মন্ত্ৰী বিমল বৰাই ইতিমাতে ঘটনা সন্দৰ্ভত কিছু প্ৰতিক্ৰিয়া আগবঢ়াইছে আমি আগবঢ়াম ঘটনাটোত এলোকক আমি ৰেস্কিউ কৰা হৈছিল যিখন মাৰবোট আহি আছিল মাজুলীৰ পৰা তাতে আছিল 28 জন আৰু ইফালেদি যিখন গৈছিলে মা কমলা সৰু যিখনত বেছি ডিজাষ্টাৰ হৈছে তাতে আছিলে আপোনাৰ 48 জন সেই হিচাপে আমাৰ 76 জন 76 জন আপোনাৰ যোৱা কালি দুৰ্ঘটনাটোত তেখেতসকল বিভিন্ন ধৰণে আঘাতপ্ৰাপ্ত হওক বা বিভিন্ন ধৰণে তেওঁলোকক আমি ৰেস্কিউ কৰিব পাৰিলোঁ আৰু যোৱা কালিলৈকে বিভিন্ন ধৰণে আমাৰ জিলা দুইখন জিলা আৰু অন্যান্য আমাৰ যি হেল্পলাইন মুকলি কৰা হৈছিলে তাত অহা খবৰৰ ভিত্তিত সাতজন লোক আপোনাৰ মিছিং হৈ থকাৰ খবৰ আছিল চাৰিজন আমি স্থানীয়ভাৱে গম পাইছিলোঁ আৰু তিনিজন দিল্লীৰ পৰা খবৰ দিছিলে মাজুলীলৈ গৈ থকা অৱস্থাত তেওঁলোক সন্ধানহীন হৈ আছে তেওঁলোকক যোগাযোগ পোৱা নাই তেনেধৰণে সাতজন হয় গোৱা ৰাতিলৈকে আজি ৰাতিপুৱা দুজন মানুহৰ সন্ধান পোৱা গৈছে তেওঁলোকে যেতিয়া দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত তেওঁলোকৰ আত্মীয় ঘৰত তেওঁলোকে ৰাতিটো থাকিলে আৰু ফোনবিলাক অফ কৰি দিলে আৰু সেইকাৰণে তেওঁলোকৰ কোনো যোগাযোগ পোৱা নাছিলোঁ গতিকে দুজন আমি পালোঁ আৰু অন্যহাতে যি দিল্লীৰ পৰা যিখিনি খবৰ দি আছিলে শইকীয়া নামৰ এটা পৰিয়াল আহি আছিলে সন্ধ্যাৰাণী শইকীয়া এনেকুৱা ধৰণৰ তো তেওঁলোকৰ এতিয়া সম্ভেদ ওলালে গতিকে পাঁচজনৰ সম্ভেদ আমি পালোঁ এতিয়া বাকী থাকি গ'ল মাত্ৰ দুজনৰ এতিয়ালৈকে আমি কোনো যোগাযোগ কৰিব পৰা নাই এগৰাকী ইতিমধ্যে গম পাইছে পৰিমিতা দাস হয় তেখেতৰ মৃত্যু ঘটিছে আৰু দুজন এতিয়ালৈকে আমি তেওঁলোকৰ কোনো খবৰ বাতৰি পোৱা নাই আৰু নতুন কোনো মিছিঙৰ সন্ধানহীন হোৱাৰ তেনেকুৱা ধৰণৰ কোনেও আমাৰ হেল্পলাইনে হওক বা জিলা প্ৰশাসনৰ লগতে কোনেও যোগাযোগ কৰা নাই এই মুহূৰ্তত আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক গৌতম আছে গৌতম আপোনাৰ পৰা আমি এই মুহূৰ্তৰ খবৰ জানিম মন্ত্ৰী বিমল বৰাই ইতিমধ্যে কৈছে যে দুগৰাকী এতিয়াও সন্ধানহীন হৈ আছে মৃত্যুৰ খবৰ আমি ইতিমধ্যে দিছোঁৱেই যে এগৰাকী যুৱতীৰ মৃত্যু হৈছে আনহাতে গৌতম এতিয়ালৈকে যিহেতু কিমানসকল যাত্ৰী আছিল সেই সন্দৰ্ভত স্পষ্ট তথ্য কি আছে গৌতম হয় পাপন এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন কিয়নো চৰকাৰীভাৱে কোৱা হৈছে যে 87গৰাকী লোক আছিলে নাও দুখনকৈ নাও অৰ্থাৎ যিখন নাও কমলাবাৰীৰ পৰা নিমাতীলৈ আহি আছিলে আৰু নিমাতীৰ পৰা যিখন নাও মাজুলীলৈ যাবলৈ প্ৰস্তুত হৈ আছিলে সেই দুখন নাওৰ সংঘৰ্ষ লাগে আৰু চৰকাৰীভাৱে আমাক তথ্য দিয়া মতে 87গৰাকী লোক দুখন নাওত আছিলে এখন নাওত 50গৰাকী আছিলে আৰু আনখন নাওত প্ৰায় 37গৰাকী লোক আছিলে বুলি আমাক জানিবলৈ দিছে আৰু তাৰে সকলোকে উদ্ধাৰ কৰা হৈছে মাত্ৰ দুজন লোক ইতিমধ্যে সন্ধানহীন হৈ আছে বুলি কৈছে আৰু এগৰাকী মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰিছে কিন্তু আমি যেতিয়া কালি ইণ্টাৰভিউ লৈছিলোঁ যিসকল লোকে নিজকে উদ্ধাৰ কৰিছিলে বা যিসকল প্ৰত্যক্ষদৰ্শী পাৰৰ পৰা দেখি আছিলে তাত সেই নাওখনৰ পৰা নিজকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা বহুখিনি লোক আছিলে তেওঁলোকক আমি সুধিছিলোঁ সকলোৱে এটা কথা কৈছিল যে নাওখনত 60-80গৰাকী লোক থাকিব পাৰে বুলি তেওঁলোকে ধাৰণা কৰিছিলে কিয়নো প্ৰায় 30খনতকৈ অধিক তাত বাইক আছিলে গতিকে এখন বাইকত যদি এজনকৈ যোৱা বা দুজনকৈ যোৱা হয় অৰ্থাৎ বাইক আৰোহীৰ সংখ্যাই প্ৰায় 30-40গৰাকীমান হ'ব লাগে আৰু যিসকল মহিলা আছিলে শিশু আছিলে তেওঁলোক যেতিয়া নাওৰ ফেৰীখনৰ ভিতৰত হয় অৰ্থাৎ যিসকল লোকৰ মাজুলীলৈ এনেধৰণৰ মেচিন নাও বা এনেধৰণৰ ফেৰীৰে অহা যোৱা কৰা অভ্যাস আছে তেওঁলোকে জানে অভিজ্ঞতা আছে তেওঁলোকে জানে যে সেই ফেৰীসমূহৰ তলফালে অৰ্থাৎ খটখটি থাকে তাৰ তললৈ সোমাই গৈ আসনসমূহ থাকে তাত প্ৰায় একেলগে 50-60গৰাকী লোক বহিব পাৰে আৰু যিসমূহ স্থানত বাইকসমূহ উঠোৱা হয় বা গাড়ীসমূহ নিয়া হয় তাত বহু লোক থিয়হি যায় বা তাত তেনেধৰণে বহু লোক প্ৰায় থিয়হি যোৱা দেখা যায় আৰু সেই বহি থকা যি অংশ সেই অংশতে প্ৰায় 40-45গৰাকী লোক আছিল বুলি আমাক সেই ফেৰীখনত থকা লোকে জানিবলৈ দিছে আৰু তাৰ লগতে যি স্থানত বাইকসমূহ নিয়া হয় বা গাড়ীসমূহ নিয়া নহয় যিহেতু নাওখনত গাড়ী নিয়া হোৱা নাছিলে তাতো একাংশ লোক আছিলে আৰু সেই হিচাপে তেওঁলোকে 60-80গৰাকী লোক থাকিব লাগে বুলি সেই ফেৰীখনত আমাক উল্লেখ কৰিছিলে কিন্তু যিহেতু যদিহে কোনো লোক সন্ধানহীন হ'লহেঁতেন
সেই লোকসকল যোরহাট বা মাজুলীর হওয়ায় অধিক সম্ভাবনা আছিল। কিন্তু এই মুহূর্তলৈকে যিসকল লোকে নিজের সন্ধানী লোকের সম্ভেদ জেলা প্রশাসনক দিছে বা আরক্ষীক দিছে তার উপর ভিত্তি করে যে তালিকা প্রস্তুত করেছে বা যিসকল লোকক ইয়াত উদ্ধার করেছে হিসাবত পোৱা না যায় নেকি? ধরি লোক এতিয়া যে আত্মীয় সকলে হেল্পলাইন যোগে ফোন করার বাবে যোগাযোগ করার বাবে এখন তালিকা প্রস্তুত করেছে সরকারে, কিন্তু এখন তালিকা পোৱা না যায় নেকি যেতিয়া আমি যাত্রা করো? ধরে লোক যে ধরনের টিকেটের কথা আহে বা অন্যান্য বিভাগটোর অন্তত তাত থাকা যেটা অফিস বা যেটা কার্যালয় আছে তারপর একো যাত্রীর তালিকা না পায়। গৌতম, হয় হয় নিশ্চয়কৈ পাপৰি, কেনে ধরনের বিভাগটো চলি আসলে সেয়া এই দুর্ঘটনাটোর পিছত যেসমূহ তথ্য পোহরলে আহিছে তাতে স্পষ্ট হয়েছে। ইয়ার পূর্বেও যেটা গুৱাহাটীত দুর্ঘটনা সংঘটিত হয়েছিল বা ধুবুরীর ফালে যে দুর্ঘটনা সংঘটিত হয়েছিল তেতিয়াও সেইখিনি তথ্য পোহরলে আহিছিল যে এটা অতি সোপাঢিলার বিভাগ হয় যে আভ্যন্তরীণ জল পরিবহন বিভাগ, আর যেধরনের করব লাগে তেনেধরনের কোনো কামেই নকরে, আর তার ফলতেই এনে ধরনের ঘটনা সংঘটিত হবলে পাইছে। তেওঁলোকে তালিকা রাখব লাগে, অর্থাৎ যিসকল লোকে টিকেট ক্রয় করে বা সেই টিকেট ক্রয় করা লোকসকলের নাম লিখি মোবাইল নম্বর লিখাটো কর্তব্যের ভিতরতে পড়ে, কিন্তু সেই কাম কোনেও নকরে। আর ইয়ার পূর্বে আমি বহুবার বাতরি সম্প্রচার করেছো যত দেখা গৈছে যে যিসকল লোক প্রকৃততে ইয়াতে কাম করে আছে সেই কাম করে থাকা লোকসকল অধিকাংশই কিন্তু অন্যান্য কামতো নিয়োজিত করে রাখে নিজকে, আর নিজের বিভাগীয় কামত প্রায় বহুসংখ্যক লোক উপস্থিত না থাকে, সেই ঘটনাও পোহর আহিছে। গতিকে তারপিছতো এনে ধরনের বর্তমান প্রশ্ন উত্থাপন হয়েছে যে যে সময় হয়েছে বিরতির, গতিকে এখানে আমি বিরতি লব লাগবে গৌতম, কিন্তু আপনি আমার সঙ্গে সংযুক্ত হয়ে থাকুক।